বৈষ্ণৱপীঠ মাজুলীত বুদ্ধিষ্টৰ তেওঁ যদি তেওঁ অনুপ্ৰাণিত হৈছে তেওঁ কৈ থাকক, সেইটো দৰকাৰ নাই। কিন্তু আমাৰ গুৰুজনৰ কথাই ক'ব লাগিছিল, তাৰ তেতিয়া তেওঁ বুদ্ধিষ্টৰ কথাটো আনি গ'ল, বুদ্ধদেৱলৈ আনিলে। অনাৰ পাছত আমাৰ গুৰু সংস্কৃতিত কৃষ্ণ সংস্কৃতি যেতিয়া অপমান ইয়াতে হ'ল, হোৱাৰ পাছত মোৰ এটা বিষয় আহি পৰিছে যে আমাৰ পূব মাজুলীত ইতিমধ্যে সেইজন জুবিনকে আমি আহ্বান জনাই দিছোঁ, তেওঁতে সেই কথা ক'ব আমি নাজানো, আজি গম পালোঁ এইটো। আৰু তেওঁ এটা কথা কৈ গ'ল, আপোনালোকে জানিছে যে মোৰ আৰু ক'বলগীয়া আছে, সেইকেইটা কথা ক'লে বেয়া হ'ব নকৰি, কিজনী গৈ বনগাঁও অঞ্চলত কৈ দিয়ে পিছৰকেইটা এক কথা আহিল। দ্বিতীয় কথাটো আহিল যে আপোনাৰ বৈষ্ণৱৰ সত্তাটোৱে সদায় সাত্বিক ভাৱ মানুহখিনিক সংগ দিয়ে, আৰু যিটো মৰাশক্ত তেখেতলোকে মৰাহীত সং দিয়ে, কাৰণ মৰাহীৰ সং মৰাহী, ভঙোৱা সং ভঙোৱা, হয়নে, সাত্বিকৰ সং সাত্বিক। গতিকে তাত যিসকল উদণ্ড যুৱক হৈছে সেইসকলে কিন্তু সমৰ্থন দিলে, কি সমৰ্থন দিলে, প্ৰভু ঈশ্বৰ এইটো নৎসাত হ'ব লাগে, বন্ধ কৰিব লাগে, সকলোৱে এনেকৈ হাতেৰে দিয়া নাই, কিৰিলি, কাৰণ তেওঁৰ সমৰ্থনৰ সংজ্ঞাটোৱে কিৰিলি। তাৰ পাছতে কৃষ্ণ ঈশ্বৰ নহয় তাতো দিলে কি, মাজুলীতে কৃষ্ণ এতিয়া কি হ'ল, বিলুপ্তিৰ পথত। আমি কি কৰা উচিত, আমি প্ৰত্যাহ্বান যদি নজনাওঁ, নীৰৱে বহি থাকোঁ, তেতিয়াহ'লে আমাৰ মাজুলী পত্ৰটো কাইলৈ ৱৰ্ল্ড হেৰিটেজ হাওঁ কেনেকৈ বাজিবো, আমি মাজুলীৰ সচেতন হ'ব ক'ত আছোঁ এতিয়ালৈকে, আজি তিনি চাৰিদিন হৈ যোৱাৰ পাছতো আজিলৈকে এখন সভা কোনো হোৱা নাই, দল সংগঠনৰ কোনো প্ৰতিবাদ নাই, এজনে সেইদিনাখনি কালি সভাখন আমাৰ অনুষ্ঠিত সভাখন হওঁতে কৈছে যে ফেচবুকত ওলাইছে ভিত্তিহীন, যদি ফেচবুক ভিত্তিহীন তেতিয়াহ'লে আপোনালোকৰ প্ৰত্যেকৰে ফেচবুক আছে, এবচেণ্ট মি, মোৰ নাই, এই ভিত্তি নাইকিয়া বস্তু এটা আপোনালোক কিয় ইমান ব্যস্ত হৈ আছে, যদি ভিত্তি নাহেই তেতিয়াহ'লে সেইটো বস্তু বৰ্জন কৰিব লাগিছিল, জুবিনে সেইভাগে কোৱাহানি ভাল আছিল। যা নহওক, আপোনালোকে ফেচবুক লৈছে, আকৌ ফেচবুককে ভিত্তিহীন বুলি আলোচনা কৰিবলৈ মাধ্যম পোৱা নাই, মই মিটিঙৰ সিদ্ধান্তৰ কথা কৈছোঁ। গতিকে এতিয়া এটা প্ৰেক্ষাপট আজি মই পাইছোঁ, মই সভাপতি সম্পাদক প্ৰমুখে তেখেতসকলৰ মত বিচাৰিছিলোঁ, আৰু মই গৈ ইতিমধ্যে দক্ষিণপাট সত্ৰ অধিকাৰীৰ লগত আধাৰ কৰা সময় আলোচনা কৰি মই ভিডিঅ' কৰি লৈ আহিছোঁ তেখেতৰ উক্তি। তেখেত এটাই কথা কৈছে যে যিটো কাম কৰি গ'ল সেইটো মই আজি ভাষাৰে বনাব নোৱাৰা বেয়া কথা, কিন্তু কৃষ্ণ সংস্কৃতিক চূড়ান্ত অপমান মাজুলীত হ'ল, হোৱাৰ পাছত যদি আপোনালোকে মাতি আনে তেতিয়াহ'লে বাহিৰত এটা কথা প্ৰমাণ হৈ যাব যে মাজুলীবাসী মাত্ৰ মুখেৰেহে কৃষ্ণ সংস্কৃতিৰ লগত জড়িত, তেওঁ সংপৃক্ত নহয়, আত্মিকভাৱে কৃষ্ণ সংস্কৃতিৰ লগত জড়িত নহয়, সেইকাৰণে পূৰ্ণ হোৱা নাই, সেইটোতো আপোনালোকে মাতি আনিলে কিন্তু এটা কৰংক বুজা হ'ব, যেনেধৰণে সংগীত কিন্তু দিয়াটো মাজুলীবাসীৰ মত সাপেক্ষ বস্তু নহয়, এইজন মানে আলোচনা কৰি এইটোকে দি দিওঁ বুলি দিলে, তেনেকৈ দিওঁতেও সুধা খণ্ডটো আজি বিশ্ববিস্তৃত হ'ল, তেওঁলোকে হয়তো ভাবিলে ভালেই ভাবিছিলে, কিন্তু আপোনাৰ হয় ইয়াত থকা কাৰোবাৰ পৰামৰ্শ লৈছিলে নেকি, কাৰণ নহয়, কিন্তু আমিতো মূল পাতি ল'বলগীয়া হ'ল, এইটো পাৰিটো কাৰ, মাজুলীয়ে দিয়া উপাধি, কাইলৈ বনগাঁৱত যেতিয়া দ্বিতীয়বাৰ অনা হ'ব, বনগাঁও এটা অনুষ্ঠানে এটা কথাই কৰিছে, কিন্তু সেইটো মাজুলীৰ সিদ্ধান্ত হৈ পৰিব যে মাজুলীয়ে দ্বিতীয়বাৰো নি তেওঁকেই গামোচা পিন্ধোৱা হ'ল, গতিকে মানে তেওঁক জুবিনক সমৰ্থন দিয়া হৈছে যে প্ৰকৃততে কৃষ্ণ মানুহে আমি ভুল ভাবি আছিলোঁ, তুমি মোৰ আমাৰ ভুল ভাঙি দিলা, আৰু সত্ৰাধিকাৰীসকলক প্ৰভু ঈশ্বৰ বুলি কোৱাৰ মানে এটা ধৃষ্টতা মাত্ৰ, তাক তুমি যে আমাক কৰাই দিলা তাৰ কাৰণে আমি অকণো মানে দুখ পোৱা নাই, বৰঞ্চ অকণ ফূৰ্তি কৰিবলৈ মন গৈ তোমাক মাতি আনিছোঁ, তুমি খোৱা নাচা নামাক নচুওৱা, এই বিলাসী মানে উগ্ৰ আধুনিকতাৰ যিটো ধনকমীয়া প্ৰভাৱ মাজুলীত এতিয়া পৰিছে, গতিকে সেই প্ৰভাৱটোৰ মাজত মই বিচাৰি পাইছিলোঁ যে সত্ৰ নগৰী মাজুলীৰ সত্ৰ মহাসভা নামে এখন জিলা সমিতি থকাৰ পাছত গুৰুকুল একত্ৰিত যদি হ'ব নোৱাৰে, আমি শিষ্যসকল কেনেকৈ একত্ৰিত হ'ম।